জে আই জি ব্লগ লৈ সকলোকে স্বাগতম জানাইছো। আজি আমি আলোচনা কৰিবলৈ লৈছো ইনকাম ডিটাৰমিনেশ্যন এণ্ড মাল্টিপ্লিয়াৰ, সেই লেচনটোৰ অৰ্থাৎ আয় নিৰ্ধাৰণ আৰু গুণক, সেই লেচনটোৰ আমি আজি গুৰুত্বপূৰ্ণ এটা বিষয় আলোচনা কৰিম। সেইটো হ'ল ইনকাম ডিটাৰমিনেশ্যন অৰ্থাৎ আয় নিৰ্ধাৰণ বা ইকুইলিব্ৰিয়াম অফ লেভেল অফ ইনকাম, অৰ্থাৎ অৰ্থনীতি এখনে কেনেকৈ ভাৰসাম্য আয় নিৰ্ধাৰণ কৰে বা ভাৰসাম্য উৎপাদন নিৰ্ধাৰণ কৰে, বিশেষকৈ হ্ৰস্বকালীন সময়ত, সেই সম্পৰ্কে আজি আমি আলোচনা কৰিম। বিশেষভাৱে আমি এগ্ৰিগেট ডিমাণ্ড এণ্ড এগ্ৰিগেট ছাপ্লাই, সেই সম্পৰ্কে আগৰ ভিডিঅ'ত আলোচনা কৰিছোঁ। যিসকল ছাত্ৰ ছাত্ৰীয়ে চোৱা নাই তেওঁলোকে সামগ্ৰিক যোগান আৰু সামগ্ৰিক চাহিদা, সেই দুয়োটা কনচেপ্ট ক্লিয়াৰ কৰি ল'লে খুব সহজে এই আমাৰ ইকুইলিব্ৰিয়াম কণ্ডিশ্যনটো তেওঁলোকে বুজি পাব। ঠিক আছে, এতিয়া অৰ্থনীতি এখনে ভাৰসাম্য আয় কেতিয়া লাভ কৰে? ইয়াত দুটা কনচেপ্ট থাকে। প্ৰথম আহিলে এগ্ৰিগেট ডিমাণ্ড ইজ ইকুৱেল এগ্ৰিগেট ছাপ্লাই, অৰ্থাৎ যদি অৰ্থনীতি এখনৰ সামগ্ৰিক চাহিদা আৰু সামগ্ৰিক যোগান সমান হয় তেতিয়া কি হয়, অৰ্থনীতিখনত ভাৰসাম্য আয় আৰু উৎপাদন নিৰ্ধাৰণ হয়। প্ৰথম এটা কনচেপ্ট। নেক্সট আহিলে যদি অৰ্থনীতিখনৰ ছেভিং ইজ ইকুৱেল ইনভেষ্টমেণ্ট হয়, অৰ্থাৎ সঞ্চয় আৰু বিনিয়োগ যদি সমান হয় তেতিয়াও অৰ্থনীতিখনত কি হৈছে, ভাৰসাম্য অৱস্থা প্ৰাপ্ত হয়। এতিয়া আমি এই দুয়োটা কনচেপ্টেই আলোচনা কৰিম। এতিয়া প্ৰথমে আমি চাওঁ যে অৰ্থনীতিখনত কেতিয়া ডিটাৰমাইন হ'ব, ইকুইলিব্ৰিয়াম পজিশ্যনটো কেতিয়া ডিটাৰমাইন হ'ব, যেতিয়া এগ্ৰিগেট ডিমাণ্ড এণ্ড এগ্ৰিগেট ছাপ্লাই ইজ ইকুৱেল হ'ব। এতিয়া আমি সকলোৱে জানো যে এগ্ৰিগেট ডিমাণ্ড ইজ ইকুৱেল কি আছিলে, চি প্লাছ আই প্লাছ জি প্লাছ এন এক্স, অৰ্থাৎ কনজামশ্যন মানে উপভোগ, ইনভেষ্টমেণ্ট, বিনিয়োগ, গভ এক্সপেণ্ডিচাৰ, চৰকাৰী ব্যয় আৰু নেট এক্সপৰ্ট, এই চাৰিওটাৰ যোগফল হৈছে কি, এগ্ৰিগেট ডিমাণ্ড। এতিয়া ইয়াত আমি অনলি জি এণ্ড এন এক্স এই দুটা মানে নেট এক্সপৰ্ট আৰু গভমেণ্ট এক্সপেণ্ডিচাৰ এই দুয়োটা আমি ইয়াত নধৰোঁ, ইয়াত অকল আমি এগ্ৰিগেট ডিমাণ্ড ইজ ইকুৱেল চি প্লাছ আই ধৰিম। অৰ্থাৎ এই যিখন অৰ্থনীতি হয় এই অৰ্থনীতিখন হ'ল টু ছেক্টৰ ইকনমি, অৰ্থাৎ দ্বৈতখণ্ডৰ অৰ্থনীতি। ইয়াত কি হৈছে, গভমেণ্ট ছেক্টৰ চৰকাৰী যিটো খণ্ড, চৰকাৰী খণ্ড আৰু বৈদেশিক খণ্ডৰ অনুপস্থিত, মানে আমি যিটো ভাৰসাম্য যিখন অৰ্থনীতিৰ ভাৰসাম্য আলোচনা কৰিবলৈ লৈছোঁ সেই অৰ্থনীতিখন তেনে কি দুটা খণ্ডৰ অৰ্থনীতি, তাত চৰকাৰ আৰু বৈদেশিক খণ্ড অনুপস্থিত। গতিকে এ ডি ইজ ইকুৱেল চি প্লাছ আই। নেক্সট পইণ্ট আহিলে এ এছ, এ এছ আমি এ এছ হ'ল এগ্ৰিগেট ছাপ্লাই, এগ্ৰিগেট ছাপ্লাই ইজ ইকুৱেল কি আছিলে, চি প্লাছ এছ, অৰ্থাৎ কনজামশ্যন প্লাছ ছেভিং, সেই দুয়োটাৰ যোগেই হৈছে কি, এগ্ৰিগেট ছাপ্লাই। যিহেতু আমি কৈছোঁ যে অৰ্থনীতিখনত ভাৰসাম্য আয় তেতিয়া নিৰ্ধাৰণ হয় যেতিয়া কি হ'ব, এ ডি ইজ ইকুৱেল এ এছ হ'ব। যদি এ ডি ইজ ইকুৱেল এ এছ তেতিয়াহ'লে কি হ'ব, চি প্লাছ আই, আমি এতিয়া মোহাৰি দিছোঁ চি প্লাছ আই ইজ ইকুৱেল চি প্লাছ এছ হ'ব। গতিকে চি চি যদি আমি কাটি দিওঁ তেতিয়া কি দেখিম, আই ইজ ইকুৱেল এছ, অৰ্থাৎ এ ডি ইজ ইকুৱেল এ এছ মিনছ আই ইজ ইকুৱেল এছ, অৰ্থাৎ ইনভেষ্টমেণ্ট এণ্ড ছেভিং। গতিকে আমি এতিয়া দুটা এপ্ৰ'চ ইয়াৰ পৰা পাব পাৰোঁ যে অৰ্থনীতিখনত ভাৰসাম্য আয় বা ভাৰসাম্য উৎপাদন তেতিয়া নিৰ্ধাৰণ হয়। ফাৰ্ষ্ট এপ্ৰ'চটো যে ইকুইলিব্ৰিয়াম যিটো হ'ব, আমি ইকুইলিব্ৰিয়াম নিৰ্ধাৰণ কৰিবলৈ প্ৰথম যিটো এপ্ৰ'চ বা ধাৰণা পাম সেইটো হ'ল এগ্ৰিগেট ডিমাণ্ড ইজ ইকুৱেল এগ্ৰিগেট ছাপ্লাই। নেক্সটটো আহিলে দ্বিতীয় ধাৰণাটো হ'ল ইনভেষ্টমেণ্ট ইজ ইকুৱেল ছেভিং। ঠিক আছে, এতিয়া আমি এখন চাৰ্ট চাই লওঁ। যিহেতু চাৰ্টখন যেতিয়া আমি চাই ল'ম, চাৰ্টখনৰ পৰা আমি কি কৰিব পাৰিম, ভাৰসাম্য অৱস্থাটো নিৰ্ণয় কৰিব পাৰিম। কিন্তু তাৰ আগতে এই যিটো ইকুইলিব্ৰিয়াম কণ্ডিশ্যন, এই কণ্ডিশ্যনটো মানে ভাৰসাম্য আয় নিৰ্ধাৰণ কৰাৰ যিকেইটা এপ্ৰ'চ বা ধাৰণা, এ ডি ইজ ইকুৱেল এ এছ এণ্ড আই ইজ ইকুৱেল এছ, এই দুয়োটা ধাৰণা কিন্তু কিছুমান এজাম্পশ্যনৰ ওপৰত ভিত্তি কৰিহে লোৱা হৈছে, অৰ্থাৎ কিছুমান অভিধাৰণাৰ ওপৰত ই নিৰ্ভৰ কৰিছে। প্ৰথম অভিধাৰণাটো আমি আলোচনা কৰিছোঁ যে এইটো যি ইনকাম ডিটাৰমিনেশ্যন হ'ব এইখন অৰ্থনীতিত কি হৈছে, অনলি টু ছেক্টৰ ইকনমি ইয়াত কি কৰা হ'ব, এজিউম কৰা হৈছে, মানে ইয়াত ধৰা হৈছে যে দুটা দ্বৈতখণ্ডৰ অৰ্থনীতিৰ উপস্থিতি ইয়াত দেখুওৱা হৈছে, চৰকাৰী খণ্ড আৰু বৈদেশিক খণ্ডৰ উপস্থিতি ইয়াত নাই। দ্বিতীয়তে হ'ল যে ইয়াত কি হৈছে, ইনভেষ্টমেণ্ট ইজ অট'নমাছ, মানে যি বিনিয়োগ কি হ'ব, স্বতন্ত্ৰ, মানে বিনিয়োগ ইয়াত স্বতন্ত্ৰ মিন স্থিৰ, মানে ইনকাম বৃদ্ধি হ'লেও ইয়াত কি হৈছে, বা সুদৰ হাৰ বৃদ্ধি হ'লেও ইয়াত কি হ'ব, ইনভেষ্টমেণ্টক ই প্ৰভাৱ পেলাব নোৱাৰে।
नेक्स्ट आइले प्राइस लेवल रिमेन कन्सटेंट दर स्तर कि हम स्थिर थको एजाम्पन नेक्स्ट आइले जी इक्विलिब्रियम एप्रोच ये कि शॉर्ट रन माने हस्रकालीन एटा धारणा ठीक है एकटा हल यार एजाम्पन एतिया आमी प्रथम जिखन चार्ट चार्टखन चालु एम्प्लॉयमेंट आमी 0 10 20 30 40 50 60 नेक्स्ट इनकम वाई आमी की पालू 0 100 200 300 400 500 600 कंजम्पशन लेवल साउ इटा जेतिया 0 आसे तेतियाव कि होसे 40 कंजम्पशन होइसे माने आमी सकलुए जानु जे शून्य उत्पादन शून्य आयर स्तर तो कि होसे कंजम्पशन सदा पजिटिव है अर्थात आमी बर्तमान आय नकरिलो आगर जी संचय तार हलो आमी कि करूँ द्रव्य सामग्री उपभोग बाध्य गति के शून्य आय तो कि कन्जाम्पन पजिटिव है कि सेविंग कि हम माइनास 40 नेक्स्ट आने इतना 100 इनकम इनकम 100 होते कन्जाम्पन 120 और सेविंग कि माइनास 20 सी तैनक कन्जाम्पन खि चाँवे जिमान आय बृद्धि हो गई है सीमान कि कन्जाम्पन बाढ़ गई है कि आय बृद्धि जी अनुपात अनुपात कि उपभोग बृद्धि हुआ ना এতিয়া আই যিমানে বৃদ্ধি হৈছে সিমানে সঞ্চয় বৃদ্ধি হৈছে আমি যদি এই চাৰ্টখন লক্ষ্য কৰোঁ তেতিয়া দেখিম যে সঞ্চয় কিমান হৈছে 0 20 40 60 80 সঞ্চয় বাঢ়ি গৈ আছে আৰু ইনভেষ্টমেণ্ট কি হৈছে যিটো অটোনমাস মানে স্বতন্ত্ৰ গতিকে স্থিৰ আছে ঠিক আছে এই ডাটাখিনি আমি এই সিস্টেমটো পাতিলেই হ'ল যে ইনকাম বৃদ্ধি কৰি গৈ থাকিব লাগিব কনজাম্পশ্যনো বঢ়াব লাগিব কিন্তু তাৰ লগে লগে কি হ'ব লাগিব ইনকাম যিমান বাঢ়িব যিটো অনুপাতত বাঢ়িব সেই অনুপাতত কনজাম্পশন বৃদ্ধি নহয় আৰু সেভিংটো আমি বঢ়াই ৰখাব লাগিব ঠিক আছে নেক্সট এতিয়া আমি জানো যে এগ্ৰিগেট ডিমাণ্ড কি সি প্লাছ আই মানে সি প্লাছ আই এগ্ৰিগেট ডিমাণ্ড হ'ল আমি কি পালো এগ্ৰিগেট ডিমাণ্ড কনজাম্পশন প্লাছ ইনভেষ্টমেণ্ট গতিকে কনজাম্পশন প্লাছ ইনভেষ্টমেণ্ট সি প্লাছ আই কৰি আমি এগ্ৰিগেট ডিমাণ্ড উলিয়াইছোঁ 80 160 তেনেকৈ আমি দেখিছোঁ 240 240 এনেকৈ এইকেইটা আমি যোগ কৰি কৰি কি কৰিলোঁ এডি উলিয়ালোঁ নেক্সট এ এছ আমি জানো সি প্লাছ এছ কনজাম্পশন প্লাছ সেভিং গতিকে কনজাম্পশন এণ্ড সেভিং এই দুয়োটা যোগ কৰি কনজাম্পশন এণ্ড সেভিং এই দুয়োটা যোগ কৰি আমি কি পালোঁ এ এছ মানে সি প্লাছ এছ গতিকে আমি এ ডি আৰু এ এছ এনেকৈ উলিয়াই ল'লোঁ এতিয়া এই চাৰ্টখন আমি ডাইৰেক্টলি কি কৰিব পাৰোঁ উপস্থাপন কৰি পেলাই আমি ডায়েগ্ৰামটো আঁকিব পাৰোঁ কিন্তু আমি প্ৰথম চাৰ্টখনতেই চাওঁ যে ইয়াত ভাৰসাম্য অৱস্থা ক'ৰ হৈছে যিহেতু প্ৰথম এ ডি ইজ ইকুৱেল এ এছ এ ডি ইজ ইকুৱেল এ এছ আমি দেখিছোঁ 400 এ ডি ए एस 400 গতিকে এই যেটো কন্ডিশন এই কন্ডিশনটোত কন্ডিশনত অর্থাৎ যেতিয়া 400 ইনকাম হৈছে 400 ইনকামত কি হৈছে আৰু এমপ্লয়মেন্ট যেতিয়া 40 হৈছে তেতিয়া কি হৈছে অর্থনীতিখনে অর্থনীতিখনত ইনকাম ইকুইলিব্রিয়াম হৈছে আউটপুট এন্ড ইনকাম ইকুইলিব্রিয়াম হৈছে অর্থাৎ অর্থনীতিখনত কি হৈছে এগ্রিগেট ডিমান্ড এন্ড এগ্রিগেট সাপ্লাই ইজ ইকুয়াল হৈছে আৰু এই কণ্ডিশ্যনটোকে আমি যদি চাওঁ আকৌ ইনভেষ্টমেণ্ট চেভিং ক'ত ইকুইলিব্রিয়াম হৈছে আমি দেখিছোঁ যে ইয়াত কি হৈছে একেটা পইণ্টতে মানে 400 ইনকামতে ইনভেষ্টমেণ্ট এণ্ড চেভিঙো কি হৈছে ইকুইলিব্রিয়াম হৈছে গতিকে এই দুটাই হ'ল আমাৰ ভাৰসাম্য অৱস্থা ঠিক আছে এই গোটেই টেবুলখন আমি কি কৰিব পাৰোঁ ডাইৰেক্টলি ইয়াত উপস্থাপন কৰিব পাৰোঁ নহ'লে আনুমানিকভাৱেও আমি চিত্ৰসহ ইয়াক উপস্থাপন কৰি দেখুৱাব পাৰোঁ চিত্ৰত এতিয়া অ' ৱাই অক্ষত আমি এগ্ৰিগেট ডিমাণ্ড লৈছোঁ অ' এক্স অক্ষত আমি এগ্ৰিগেট ছাপ্লাই গতিকে এগ্ৰিগেট ডিমাণ্ড এণ্ড এগ্ৰিগেট ছাপ্লাই কাৰ্ভ যেতিয়া আমি অংকন কৰিছোঁ তেতিয়া দেখিছোঁ যে চি প্লাছ আই এগ্ৰিগেট ছাপ্লাই আৰু এ ডি হ'ল চি এগ্ৰিগেট ছাপ্লাই চি প্লাছ এছ এগ্ৰিগেট ডিমাণ্ড চি প্লাছ আই গতিকে এই চি এগ্ৰিগেট ছাপ্লাই এণ্ড এগ্ৰিগেট ডিমাণ্ড কেনেকৈ অংকন কৰোঁ আগৰ ভিডিঅ'ত আমি বনাইছোঁ বা কথাখিনি ব্যাখ্যা কৰিছোঁ ছাত্ৰ ছাত্ৰীসকলে চাই ল'ব এতিয়া আমি কৈছোঁ যে যিটো পইণ্টত কি হৈছে এগ্ৰিগেট ডিমাণ্ড ইজ ইকুৱেল এগ্ৰিগেট ছাপ্লাই হৈছে সেই পইণ্টতে কি হৈছে অৰ্থনীতিখনে ভাৰসাম্য অৱস্থা লাভ কৰিছে গতিকে ই পইণ্টত আমি দেখিছোঁ ই পইণ্টত কি হৈছে এগ্ৰিগেট ডিমাণ্ড ইজ ইকুৱেল এগ্ৰিগেট ছাপ্লাই হৈছে গতিকে ই আমাৰ ভাৰসাম্য আয়ৰ পৰিমাণ বা ভাৰসাম্য ইনকাম আউটপুট আমি ক'ব পাৰোঁ যে ভাৰসাম্য বা এমপ্লয়মেণ্টটো আমি ক'ব পাৰোঁ যে ভাৰসাম্য নিয়োগৰ পৰিমাণ ভাৰসাম্য আয়ৰ পৰিমাণ ভাৰসাম্য উৎপাদনৰ পৰিমাণ কিমান তেতিয়া অ' ৱাই অৰ্থাৎ অ' ৱাই কি হৈছে ভাৰসাম্য আই যিহেতু অ' ই বিন্দুত এ ডি ইজ ইকুৱেল এ এছ হৈছে ঠিক আছে আমি প্ৰথম যিটো আমাৰ ধাৰণা এ ডি ইজ ইকুৱেল এ এছ কনচেপ্টত আমি নিশ্চয় এইটো কথা বুজি পাইছোঁ নেক্সট আমি এছ ইজ ইকুৱেল আই মানে ছেভিং ইনভেষ্টমেণ্ট এপ্ৰ'চটোত চাওঁ
যদি আমি যেহেতু ইনভেস্টমেন্ট কি হৈছে অটোনোমাস স্বতন্ত্র গতিকে ইনভেস্টমেন্ট আমি ইনকাম বৃদ্ধি হয়ে গৈ আছে কিন্তু ইনভেস্টমেন্ট কি হৈছে কনস্ট্যান্ট গতিকে ইনভেস্টমেন্ট ক্যাপিটাল আমি এনেকে অঙ্কন করব লাগিব আর নেক্সট আহিলে ই ইনভেস্টমেন্ট ক্যাপিটাল সদায় কি হৈছে ও এক্স অক্ষর সমান্তরাল হয় নেক্সট আমি সেভিং সেভিং দেখি যে সেভিং প্রথম অবস্থাত কি হৈছে নেগেটিভ হৈছে গতিকে সেভিং ক্যাপিটাল সদায় ও এক্স অক্ষর তলৰ পৰা যাব যেহেতু নেগেটিভ আছে নেগেটিভৰ পৰা এই ক্রমসহ কি হৈছে পজিটিভ হৈছে যিমানে ইনকাম বৃদ্ধি হৈ গৈ আছে এটা ইনকাম আর ইনভেস্টমেন্ট এন্ড সেভিং কার্ভে কোট কটাকটি করেছে এটা আমি ধরে নিলাম ই বিন্দু এই ই বিন্দু কি হয়েছে ইনকাম ইজ ইকুয়াল সেভিং হয়েছে গতিকে ইনকাম ইজ ইকুয়াল সেভিং ই বিন্দু হয়েছে ভারসাম্য তেতিয়া হলে ইনকাম কিমান হল ও ওয়াই গতিকে এই পয়েন্টটো আমি দেখিলো যে এস ইজ ইকুয়াল আই অর্থাৎ এস ইজ ইকুয়াল আই যেটো অ্যাপ্রোচ বা ধারণা এই ধারণা মতেও কি হয়েছে অর্থনীতিখনত ভারসাম্য আয়ের পরিমাণ সমান হয়েছে গতিকে এইখিনি এই ও ওয়াই হল অর্থনীতিখনৰ ভারসাম্য আয়ৰ পৰিমাণ বা আউটপুট আৰু এইটোৱে হল হস্ৰকালীন ভারসাম্য উৎপাদন যিকোনো এখন অর্থনীতিৰ হস্ৰকালীন ভারসাম্য উৎপাদন ইয়াৰ পিছত আমি কিছু কথা আৰু চাব পাৰো যে যেতিয়া কি হৈছে 45 ডিগ্ৰী যিডাল ৰেখা হয় এই ৰেখাডালত সদায় কি হৈছে এগ্ৰিগেট সাপ্লাই ইয়াত আমি কি কৰিম যে সি প্লাস আই ই সমতা বুজায় এগ্ৰিগেট সাপ্লাই কাৰ্ডালে সি প্লাস আই মানে কনজামশন আৰু সেভিং এই দুয়োটাৰ সংমিশ্ৰণত এগ্ৰিগেট সাপ্লাই গতিকে এগ্ৰিগেট সাপ্লাই হৈছে এগ্ৰিগেট সাপ্লাই যেতিয়া কি হৈছে এই ভাৰসাম্য বিন্দুৰ পাছত এগ্ৰিগেট সাপ্লাই বৃদ্ধি হৈছে আৰু ইয়াত ইয়াত কি হৈছে এগ্ৰিগেট ডিমাণ্ড হ্ৰাস পাইছে গতিকে এগ্ৰিগেট সাপ্লাই গ্ৰেটাৰ দেন এগ্ৰিগেট ডিমাণ্ড এইটো পজিশ্যনত আৰু এইটো পজিশ্যনত হ'ল কি এগ্ৰিগেট সাপ্লাই লেছ দেন এগ্ৰিগেট ডিমাণ্ড গতিকে এনেকুৱা কণ্ডিশ্যনত কি হয় অৰ্থনীতিখনে ভাৰসাম্য অৱস্থান লাভ নকৰে ইয়াত কি হৈছে যিটো সামগ্ৰিক যোগান ইয়াত হ্ৰাস হৈ আছে আৰু সামগ্ৰিক চাহিদা বেছি আছে গতিকে এই ক্ষেত্ৰত অৰ্থনীতিখনত কি হৈছে সামগ্ৰিক যোগান বৃদ্ধি কৰিবলৈ অৰ্থনীতিখনত চেষ্টা কৰা হয় গতিকে ইনভেণ্টৰী যিটো আউটপুট বৃদ্ধি কৰিবলৈ চেষ্টা কৰা হয় নেক্সট এই পজিশ্যনত আকৌ এগ্ৰিগেট চাপ্লাই বৃদ্ধি হয় ইয়াত কি হৈছে এগ্ৰিগেট ডিমাণ্ড হ্ৰাস হয় গতিকে এই দুয়োটা কণ্ডিশ্যনত অৰ্থনীতিখনে ভাৰসাম্য অৱস্থা লাভ নকৰে গতিকে অৰ্থনীতিখনে সেই পইণ্টত ভাৰসাম্য অৱস্থা লাভ কৰিব সেই দুটা পইণ্ট এটা হ'ল এডি ইজ ইকুৱেল এ এছ নেক্সট আহিলে এছ ইজ ইকুৱেল আই গতিকে ভাৰসাম্য ইনকাম ডিটাৰমিনেশ্যন কেনেকৈ হয় নিশ্চয় আমি বুজি পাইছোঁ যদি ভিডিঅ'টো ভাল লাগিছে ছাত্ৰ ছাত্ৰীসকলে লাইক কৰিব কমেণ্ট কৰিব আৰু সকলোৱে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব থেংক ইউ।